ভূপেন্দাৰ স্মৃতিকাতৰ শ্বিলং চহৰ। কবি দিলীপ কুমাৰ বৰুৱা। কিনো যাদু লগা মায়া সানি গলা সপোনৰ চহৰখনত, প্ৰতিটো খোজতে পাওঁ তোমাৰ সুবাস, শিহৰণ তোলে হৃদয়ত। আজিও দেখোন বননি কপাই সুৰত ধ্বনি সিঁচিছা, পুৱা কুঁৱলীৰ চহৰ শিখৰত, গৰখীয়া ওঠত চৰাতিৰ মাতত, কিন কিন চেঁচা বৰষুণত ভিজি ভিজি হাঁহি হাঁহি কি সুৰ শুনিছা, নে গীতেৰে সুৰৰ মালা গাঁঠিছা। আবেলিৰ ব্যস্ত নগৰ আৰু এই ৰঙীন বজাৰ, ঘূৰি পকি পাৰ হৈ গধূলি পৰত, ওখকৈ সৰলৰ পাহাৰ বনত, জিৰি জিৰি জুৰিটিৰ পিছল পাৰত, মিঠা মিঠা ক্ষণৰ সুৰীয়া লাহত, কাৰ সতে কিনো বাৰু কথা পাতিছা, কোন সৰগৰনো মেলা পাতিছা। ঘূৰি ফুৰি উভততে সন্ধিয়া পৰত, এয়া কাক দেখিলো ধূসৰ জোনাকত, বাট ভেটি ৰৈ আছে লাবান পথত, মোলৈকে বাট চাই অতি হেঁপাহত, থাকে হেনো অদূৰৰ নিজান কুটিৰত, আঠে বেঠে মাতি নি বহুৱালে ভিতৰত। তেওঁতো সাদৰী আদহীয়া কং এজনী, বেৰত ওলমি আছে পুৰণি গীটাৰ এখনি, ক'লে মোলৈ ঘপাকৈ চাই, কথাবোৰ শুনচোন বপাই, নংপো দিছপুৰ বহুদিন ঘূৰিলো, ভূপেনক ক'তো বিচাৰি নাপালো, সুধিছিলো বহুতকে সি ক'ত বুলি, কোনেওচোন কথাটো নকলে খুলি। তই বাচা কচোন, সি যে নাই, কথাটো সঁচা নে মিছা। বিস্ময়েৰে সুধিলো মই, তুমি বাৰু কোন, ভূপেনৰ ইমান আপোন। ঈৰ্ষৎ হাঁহিৰে গভীৰ প্ৰত্যয়েৰে ক'লে কঙে দীপ্ত কণ্ঠেৰে, মই ৰঙা ক্ৰিচেন্থেমাম, তাহানিৰ লিংডৌ মনালিছা। মই ৰঙা ক্ৰিচেন্থেমাম, তাহানিৰ লিংডৌ মনালিছা।